হয় মই অপদার্থ তুমি ঠিকই কৈছা তোমাৰ প্ৰতিটো কথাই যে সত্য কাৰণ মইটো তোমাৰ বাবে কোনো পদার্থই নহয় যে মই নিজেই লৰছৰ কৰি হিত অনুভৱ কৰিব পৰা কৈ মই জীৱিত ভুখা অনুভৱ কৰিব পৰা কৈ মই জীৱিত ভুক অনুভৱ কৰিব পৰা কৈ মই জীৱিত সুখ অনুভৱ কৰিব পৰা কৈ মই জীৱিত কষ্ট অনুভৱ কৰিব পৰা কৈ মই জীৱিত স্নেহ অনুভৱ কৰিব পৰা কৈ মই জীৱিত আবেগ অনুভৱ কৰিব পৰা কৈ জীৱিত অনুভূতি অনুভৱ কৰিব পৰা কৈ মই জীৱিত তোমাৰ সুগন্ধিত মই জি উঠা দুৰ্দান্ত প্ৰেমিক অ দুৰ্দান্ত প্ৰেমিক